আইচিচি এদিনীয়া বিশ্বকাপৰ পিছত এতিয়া ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত টি টুৱেণ্টি শৃংখলা আৰম্ভ হৈছে। প্ৰথমখন খেলত ভাৰতে জয়লাভ কৰিছে আৰু তৃতীয়খন খেল মাজত মাত্ৰ তিনিটা দিন বাকী আছে। তাৰপিছত বৰ্ষাপাৰা ষ্টেডিয়ামত 28 তাৰিখে ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত টি টুৱেণ্টি খেল অনুষ্ঠিত হ'ব। এই মুহূৰ্তত কথা পাতিবলৈ অসম ক্ৰিকেট সন্থাৰ প্ৰাক্তন সভাপতি তথা ক্ৰীড়া সংগঠক ৰমেন্দা উপস্থিত আছে। আপুনি এই খেলখন সম্পৰ্কে কেনেধৰণে ক'ব দাদা? ইতিমধ্যে ৱৰ্ল্ড কাপৰ পাছত টি টুৱেণ্টি ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ মাজত অনুষ্ঠিত হৈছে 5খন খেল আৰু প্ৰথম খেলখন কালি ঝাৰখণ্ডত বৈশাখাপত্তনম ইতিমধ্যে সমাপ্ত হৈছে। আৰু আপোনালোকে নিশ্চয় দেখা পাইছে যে তাত খুব বৃহৎ এটা স্ক'ৰ 209 ৰানটো টি টুৱেণ্টি খেলত বৃহৎ এটা স্ক'ৰ। কিন্তু সেই স্ক'ৰটো আচলতে আমাৰ ইণ্ডিয়া মানে ভাৰতবৰ্ষত দলটোৱে সেই স্ক'ৰটো তেওঁলোকে পাৰ কৰিবৰ কাৰণে সক্ষম হৈছে। গতিকে মই ভাবোঁ যে অহা 28 নৱেম্বৰ দিনাখন যিটো আমাৰ ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত যিখন টি টুৱেণ্টি খেল অনুষ্ঠিত হ'ব বৰ্ষাপাৰা ষ্টেডিয়ামত, গতিকে মই ভাবোঁ যে সেই খেলখনো যথেষ্ট উত্তেজনাপূৰ্ণ খেল হ'ব। কাৰণ কালি বিশাখাপত্তনমত যিখন খেল অনুষ্ঠিত হৈছিলে আমি নিজে প্ৰত্যক্ষদৰ্শী যে আমি দেখা পাইছিলোঁ যে তাত যথেষ্ট উত্তেজনাপূৰ্ণ হৈছিলে। কাৰণ যেতিয়া 2 ৰান লাগে তাৰ 1 অভাৰত 2 ৰান লাগে, 1 অভাৰত 2 ৰান লোৱাটো খুব মানে আটাইতকৈ উত্তেজনাপূৰ্ণ মুহূৰ্ত এটা, সেই মুহূৰ্তটো দৰ্শকে উপভোগ কৰিছিলে। মই ভাবোঁ যে বৰ্ষাপাৰাটো তেনেকুৱা এটা উত্তেজনাপূৰ্ণ মুহূৰ্ত নিশ্চয় আহিব আৰু মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে আমাৰ অসমত বহু ক্ৰীড়াপ্ৰেমী ৰাইজ আছে, ক্ৰিকেটপ্ৰেমী ৰাইজ আছে, আমাৰ ছাত্ৰ ছাত্ৰীসকল আছে, গতিকে সকলোৱে যাতে ইয়াত সহযোগিতাৰে আগৰ যিসকল যিবিলাক আন্তৰ্জাতিক খেল অনুষ্ঠিত হৈছে সেই আন্তৰ্জাতিক খেলত যিধৰণে তেখেতলোকে সহায় সহযোগিতা আগবঢ়াইছে, আমাৰ খেলুৱৈসকলক যিধৰণে তেখেতলোকে উৎসাহিত কৰিছে আৰু আমাৰ অন্য ৰাষ্ট্ৰৰ খেলুৱৈসকলক যিধৰণে তেওঁলোকে উৎসাহ প্ৰদান কৰিছে, ঠিক তেনেধৰণে আহিবলগীয়া টি টুৱেণ্টি খেলখনতো অষ্ট্ৰেলিয়াৰ যিটো দল আহিব, যিটো ভাৰতবৰ্ষক আমাৰ ৱৰ্ল্ড কাপত আমাক মানে পৰাজিত কৰিছিল, জয় পৰাজয় সেইটো আছেই, গতিকে সেই দলে ইয়াত অংশগ্ৰহণ কৰিব ভাৰতৰ মানে আমাৰ জুনিয়ৰ টীমটোৰ লগত। গতিকে মই ভাবোঁ সেই টীমটোৱে যথেষ্ট সংখ্যক দৰ্শকৰ তেখেতলোকে সঁহাৰি লাভ কৰিব। এটা কথা সোধোঁ, যোৱাবাৰ আমাৰ বেয়া লাগিছিলে যে খেল আৰম্ভ হোৱাৰ মাত্ৰ 10 মিনিটৰ আগত বৰষুণ দিছিলে, সেই আউটফিল্ডটো গোটেইটো ঢাকাত আছিলে, এইবাৰ গোটেইটো থাকিবনে বৰ্ষাপাৰা ষ্টেডিয়ামত? নাই, আচলতে প্ৰকৃততে ক'বলৈ গ'লে আমাৰ যিখন আউটফিল্ড সেই আউটফিল্ডখন আচলতে ঢকাৰ প্ৰয়োজনেই নাই। খুব 20 মিনিটৰ ভিতৰতে যদি দবাল পিটা বৰষুণো আহে তেতিয়াও আমাৰ আউটফিল্ডখন 20 মিনিটৰ ভিতৰতে শুকাই যাব। কিন্তু তথাপিতো আমি আউটফিল্ডখন ঢকাৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি তাৰ মানে কভাৰ আমি আনি থৈছোঁ, গতিকে যদি প্ৰয়োজন হয় আমি কভাৰে ঢাকি পেলাম। প্ৰত্যেকবাৰ খেলৰ সময়ত দেখিছোঁ এটা নহয় এটা আপোনালোকে কিবা নহয় কিবা ভাল কৰে, কেতিয়াবা লাইটখিনি চেঞ্জ কৰিছে বা কেতিয়াবা ধৰক মাইকৰ ছিষ্টেম চেঞ্জ কৰিছে, এইবাৰ কিবা আৰু বেলেগ থাকিব নেকি? নহয়, আমি ইতিমধ্যে আপোনালোকে দেখা পাইছিলে যে ৱৰ্ল্ড কাপৰ যিখন আমাৰ ৱাৰ্ম আপ খেল 4খন হৈ গৈছিলে, সেই ৱাৰ্ম আপ খেল 4খনৰ আৰম্ভণিতে আমি যথেষ্টখিনি আমাৰ যিখিনি আন্তঃগাঁথনি আমাৰ যিখিনি কম হৈ আছিলে সেই কম আমি আন্তঃগাঁথনিও গোটেইখিনি আমি পূৰা কৰিছোঁ ইতিমধ্যে। গতিকে মই ভাবোঁ যে এইবাৰ যিখন টি টুৱেণ্টি খেল আহিব তাৰ আগত আমাৰ কৰিবলগীয়া বিশেষ নাথাকে, যিখিনি আছে আমি ইতিমধ্যে আমাৰ কাম কাজবিলাক আৰম্ভ কৰিছোঁ, যদি ক'ৰবাত খুঁটি নাতি আছে সেই খুঁটি নাতিখিনি আঁতৰ কৰিবৰ কাৰণে আমি চেষ্টা চলাই আছোঁ। এই দলটোতে ৰিয়ান পৰাগক দেখা পালে ভাল লাগিলে, আপুনিও আশা কৰিছিলে, আপুনি 91 ইয়াৰ্ছ এতিয়া আপুনি আছে, আপুনি সভাপতিও আছিলে, কি ক'ব? আমিতো ইণ্ডিয়া টীমত আমি প্ৰথমৰ পৰাই আমি যেতিয়া সভাপতি হিচাপে কাৰ্যকাল আৰম্ভ কৰিছিলোঁ 2019 চনত আমি তেতিয়াই প্ৰথম আমাৰ যিটো বক্তব্য আছিলে সেই বক্তব্যতে আমি কৈছিলোঁ যে দুজন হ'লেও নিশ্চয় কমেও দুজন আমি ভাৰতীয় দলত স্থান পোৱাটো আমি বিচাৰোঁ আৰু সেই অনুক্ৰমে আমি আমাৰ খেলুৱৈসকলক আমি অনুশীলনত আমি জড়িত কৰাইছিলোঁ আৰু আমি বিভিন্ন আন্তঃৰাষ্ট্ৰীয় যিসকল স্বনামধন্য আমাৰ প্ৰশিক্ষক আছে সেই প্ৰশিক্ষকৰ আমি প্ৰশিক্ষণো দিয়াইছিলোঁ। কিন্তু এটা কথা, এই ক্ষেত্ৰত মানে হয় কি বিভিন্ন ধৰণৰ মানে কাৰক ইয়াত সংযোগ হয়। এজন খেলুৱৈ নিৰ্বাচন কৰিবলৈ হ'লে, ভাৰতীয় মূল দলত নিৰ্বাচন কৰিবলৈ হ'লে বিভিন্ন কাৰকৰ সন্মুখীন হ'ব লাগে। নিশ্চয় সেই কাৰক দুই চাৰিটা কাৰকৰ তেখেতে সন্মুখীন হ'ব পৰা নাই। মই ভাবোঁ অহা সময়ছোৱাত ৰিয়ান পৰাগ যিহেতু তেখেত লাইন আপত আছে, যিহেতু পাইপ লাইনত আছেই, গতিকে মই ভাবোঁ তেখেতে অহা সময়ছোৱাত ভাৰতীয় দলত স্থান পাবলৈ সক্ষম হ'ব।
আপনি এইখানে সময় দিয়ার আপনার ধন্যবাদ জানাইছো। থ্যাংক ইউ। এয়া আসলে অসম ক্রিকেট সন্থার প্রাক্তন সভাপতি রমেন দত্ত ডাঙরিয়া। তেখেত 91 ইয়ার্স ক্লাবর সহিতেও জড়িত হয়ে আছে আর তেখেতে জানাইছে যে এইখন খেলা ভাল হব ভারত আর অস্ট্রেলিয়ার মাজত, আর পরবর্তী সময়ত রিয়ান পরাগে ভারতীয় দল সোমাব। তেও কিবা দুই এটা কারণের কারণে তেও দলত সোমা নাই বলে কইছে, কিন্তু ভবিষ্যতে তেও টিম ইন্ডিয়ার আহিব বলে তেখেতসকল আশাবাদী।